কেতিয়াবা বাৰু এনে ভাব আহেনে, চে জীৱনটো আৰু ভাল হ'ব পাৰিলেহেঁতেন, যেন ক'ৰবাত কিবা এক খেলি মেলি হ'ল, যেন এতিয়া নিমিলা হ'ল। বহুত কিবা কিবি আছে, তথাপি যেন কিহবাৰ অভাৱ। ভবা হয় সেই সময়ত যদি নিজক অকণমান সংযত কৰা হ'লে আজি এক মুক্ত মন এটালৈ জীয়াই থাকিব পাৰিলোহেঁতেন। কথাবোৰ তেতিয়াই শুনা হ'লে বা অলপ বুজিবলৈ চেষ্টা কৰা হ'লে জীৱন হৈ থাকিলেহেঁতেন। আজি ভাল আছোঁ যদিও ভাল নহয়, হাঁহিছোঁ যদিও মুক্ত নহয়, কান্দিছোঁ বাৰে বাৰে কিন্তু একেই আছে। আনৰ প্ৰশংসাটো যেন সুখী হ'ব নোৱাৰিছোঁ, কাৰণ হৃদয়ৰ নিভৃত কোণত সংকোপনে সোমাই থকা সেই অতীত মৰা নাই, যেন মোলৈ চাই কেতিয়াবা হাঁহে, কেতিয়াবা হিটিকিং কৰে। ভাব হয় ঠিক হ'ব পাৰিলেহেঁতেন, কৰিব পাৰিলোহেঁতেন মই। এনে কথা আহেনে কেতিয়াবা মনলৈ? আহিব পাৰে, হ'ব নোৱাৰেনে ঠিক? ভাবকচোন, আজিও ঠিক হ'ব পাৰে। উচিত ঠাই উচিত ব্যক্তিৰ সৈতে কথাবোৰক লৈ কথা হ'লে ঠিক হ'ব পাৰে বহু কথা। পলাই ফুৰি জানো নিজৰ পৰা আঁতৰি থাকিব পাৰি? নোৱাৰি। জীৱন আকৌ জীৱন হ'ব পাৰে। ভুলবোৰ শুদ্ধ নহয়, কিন্তু স্বীকাৰ কৰিলে ক্ষমাৰ যোগ্য সদায় হয়। অভিমানবোৰ মৰমৰে অংগ, এটা কথাতে ঘূৰাই ল'ব পাৰে। দিন বাঢ়িলে বা দূৰত্ব বাঢ়িলে এতিয়া আৰু একো নহ'ব বুলি আমি ভবা বহু কথা আমি চেষ্টা কৰিলে ঠিক হ'ব পাৰে। সময় আৰু শৰীৰৰ দূৰত্ব বাঢ়িব পাৰে, কিন্তু স্মৃতিৰ জানো দূৰত্ব থাকে? সেয়াটো সদায় লগতে থাকি যায়। চাওকচোন এবাৰ